नमस्कार मैं लीला रवि अन्य भिडिओ आहिसु आज आहिसे जनप्रिय आरो आमार संस्कृतिर साधक बुली कब लागिब जिहेतुके हिमांशे एतिया संस्कृतिर साधना करि आछे गतिके जनप्रिय सुंदर जिते हेन्डसाम बुली कय आरो हिमांशु राजखोआ आज हिमांशुर हाते कथा पातिम ভিডিওটো শেষলৈকে নিশ্চয় চাব। প্ৰথমতে স্বাগতম জনাইছো হিমাংশুক। ধন্যবাদ আপোনাৰ চেনেলত আজি মই সেকেন্ড টাইম আহিছো বুলি কব লাগিব। আৰু এদিন আহিছিলো আপোনাৰ ওচৰত। হয় আজি বহুত মাটি মাটি আনিছো কিন্তু দেই হিমাংশুক, ভাল লাগিছিলে। প্ৰথম যিদিনা হিমাংশুক মই লগ পাইছিলো, অলপ সময়ৰ কাৰণে লগ পাইছিলো আৰু অলপ সময়তে বহুতখিনি কথা পাতিছিলো আৰু মোৰ মনত তাৰমানে ৰৈ গৈছিল যে হিমাংশুৰ লগত যদি আৰু অলপমান কথা পাতিব পাৰিলোহেঁতেন। কাৰণ আমাৰ নজন নতুন প্ৰজন্মৰ উঠি অহা যুৱক এজনে অসমীয়া সংস্কৃতিৰ যিটো সাধনা কৰিছে সঁচাকৈ স্বীকাৰ কৰিব লাগিব। আৰু মই ভাবোঁ হিমাংশুই যেনেকৈ আগবাঢ়িছে তেনেকৈ আমাৰ উঠি অহা প্ৰজন্মই যদি আগবাঢ়ে আমাৰ সংস্কৃতিৰ ভেটি কোনেও লৰাব নোৱাৰে। সেইকাৰণে বহুত ধন্যবাদ জনাইছোঁ, স্বাগতম জনাইছোঁ। থেংক ইউ। আৰু প্ৰথমতে ধন্যবাদ দিছোঁ, খুব ধুনীয়া এখন বিহুৱান দিছে মোক, মই খুব হেপ্পী এইটো কাৰণে। আৰু আপুনি ইমান ধুনীয়া উপস্থাপন কৰে প্ৰত্যেকজন অতিথিক, গতিকে এইটো এটা ভগৱানৰ উপহাৰ আপোনাৰ, খুব ভাল লাগিলে। আজি ঠিক আছে কথা পাতিম নিশ্চয়। প্ৰথম মই হিমাংশুক মাতি অনাৰ কাৰণ হ'ল যে তুমি কেনেকৈ ভাবিলা যে ধৰক আমাৰ অসমীয়া সমাজত আচলতে এই যে বিয়াৰ গীত পূজাৰ গীত আদি আচলতে মহিলাসকলে আগভাগ লয়, হয় কিন্তু তুমি ব্যতিক্ৰম, এই ব্যতিক্ৰমী ধাৰণাটো তোমাৰ মনত প্ৰথম আহিল কেনেকে? প্ৰথমতে মোৰ পৰিচয়টো মই দি লৈছো। মোৰ নাম হিমাংশু ৰাজখোৱা, মোৰ ঘৰ যোৰহাট কাকজান ধাৰী গাঁৱৰ। আচ্ছা, খুব ধুনীয়া এখন গাঁৱত। আৰু মোৰ মা দেউতা ভাইটি আৰু বৰমা আমি একেলগে থাকো, বাকী সকলো আপোন মোৰ, আপুনিও মোৰ সকলো আছে। মই সৰুৰ পৰা আচলতে মই গাঁৱৰ ল'ৰা হয়, সেইটো এটা মোৰ প্লাছ পইণ্ট। গতিকে আমি সংস্কৃতি যিখিনি বা আমাৰ অসমীয়া যিখিনি ৰীতি নীতি মোৰ মাৰ পৰা বা আইতাৰ পৰা সকলো দেখি আহিছোঁ, খুব ভাল লাগে আচলতে। আৰু ল'ৰা হৈ পেলাই চবে কয় ল'ৰা হৈ পেলাই কিয় ভাল লাগে, আচলতে ল'ৰা ছোৱালী বুলি কথা নাই, বয়সৰো কথা নাই। যেতিয়া এটা পৰিৱেশত আমি ডাঙৰ হওঁ, যেতিয়া আমি যিটো ৰীতি নীতিয়ে সংস্কাৰীয়ে ঘৰখন আমি পাৰ হৈ যাওঁ, তেনেকুৱাতে আমাৰ মন লৈ আমি সদায় থাকোঁ। আচলতে সেইকাৰণে কয় নেকি যে মানে প্ৰথম ঘৰৰ ভেটিখনে হ'ল আচলতে শিক্ষাৰ কঠিয়াদলি আৰু ঘৰটোৱে শিক্ষাৰ। গতিকে শিক্ষা আৰু সংস্কাৰ মানুহে আচলতে ঘৰখনৰ পৰাই লয়, হয় নে নহয়? গতিকে তেনেকুৱা এটা ধাৰণা লৈ তেনেকুৱা এখন সুন্দৰ সংস্কৃতিবান পৰিয়ালৰ সন্তান হিচাপে তুমি সেইখিনি কঢ়িয়াইছা। গতিকে তুমি নিজক যেনেকে ধন্য কৰিছা, তোমাৰ পিতৃ মাতৃকো ধন্য কৰিছা আৰু আজি সমাজখনকো তুমি এটা বান্ধোনৰ মাজত আগবঢ়াই নিবলৈ প্ৰয়াস কৰিছা। তোমাৰ এই প্ৰয়াসক স্বাগতম জনাইছো, শুভেচ্ছা জনাইছো আৰু মোৰ ভাল লাগিছে সেইটো কাৰণতে। কিন্তু তোমাৰ শিক্ষাৰ বিষয়ে অলপ ক'বা নেকি? মই ক'ব পাৰোঁ। মই আৰু এটা কথা কৰিছো, বাইদেউৰ পৰা মই আপোনাৰ পৰা এতিয়া আকৌ শিকিবলৈ মই নতুনকে জানিছো। আপোনাৰ পৰা যেতিয়া পৰা চাওঁ প্ৰত্যেকটো আমি শিকো, মানুহে দেখি শিকে, ঠেকি শিকে, পঢ়ি শিকে, জানি শিকে, গতিকে সেইকেইটা আমাৰ আছে। সেইকাৰণে মই যোৰহাট কাকজান মানে সৰুতে মই হাইস্কুলতে পঢ়া, হাইস্কুল পঢ়া গভটত পঢ়িছিলোঁ, তাৰপৰা মই কাকজান কলেজত পঢ়িছিলোঁ, তাৰপৰা মই আই টি আই পঢ়িলোঁ, তাৰপৰা জে বিত মই পঢ়িছিলোঁ গ্ৰেজুৱেশ্যন কৰিবৰ কাৰণে। তো মই শিক্ষা ইমান বেছি কৰা নাই, গতিকে পঢ়াৰ কাৰণে যিখিনি প্ৰয়োজন আছে আৰু বৰ্তমান মই এটা সৰু সুৰা চাকৰি কৰি আছোঁ গুৱাহাটীতে আৰু সাংস্কৃতিকৰ লগত মই জড়িত, ভাল পাওঁ আগৰ পৰাই, বিয়াৰ নাম পূজাৰ নাম। আৰু মই ইয়াত থাকোঁ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ আজি যিখন কিতাপ মই আপোনাক উপহাৰ দিছিলোঁ তেখেতৰ ঘৰতে থাকোঁ মই, সেইকাৰণে খুব সৌভাগ্য মানে এজন বৰেণ্য ব্যক্তিৰ ঘৰত থাকিবলৈ পায়। আৰু মোৰ সম্পৰ্কীয় হয় জেঠাই জেঠু বুলি কওঁ, তো খুব ভাল লাগে। অসমীয়া সাহিত্য জগতত তেখেতসকলৰ মানে যি অৱদান মানে অতুলনীয় অৱদান। গতিকে মই এইটো কাৰণে কওঁ, গতিকে ভাল মানুহৰ লগত থাকি ভাল মানুহৰ কথা কৈ ভাল নালাগে জানো? নিশ্চয় নিশ্চয়, সঁচাই ভাল লাগে। আৰু মানে সংযোগ কি জানা, আজি মই মানে পুৰণি গুৱাহাটীৰ ওপৰত মানে এখন কিতাপ পঢ়ি আছো, তাত মানে পুৰণি গুৱাহাটীৰ কথা লিখা আছে আৰু তাত বৰেণ্য ব্যক্তি কিছুমানৰ কথা উল্লেখ কৰিছে যে প্ৰথম গুৱাহাটীত কোনে চাইকেল চলাইছিল।
কিমান জানিবলগীয়া কথা কিমান জানি তৰুণৰাম ফুকনে হেনো প্ৰথম মানে সাইকেল চলাইছিল আৰু তেতিয়া মানুহে ৰাস্তাত ৰৈ ৰৈ চাইছিল যে দুটা সকাৰ ওপৰত মানুহ উঠি কেনেকে যায় আৰু যেতিয়া তেওঁ জুগৈছিল সব মানুহে হাততালি বজাই বজাই মানে আনন্দতে চিঞৰিছিল কিমান ভাল লগা কথা আৰু মই আজি এটা ভিডিঅত সেই কথাখিনিয়ে কৈছিলো যে আচলতে মানুহে সেই প্ৰথম কথাবিলাক জানিব লাগে নিজৰ গাঁওখনৰ পৰা যেতিয়া এখন স্মৃতি গ্ৰন্থ ওলায় সেই গ্ৰন্থবিলাকত নিজৰ গাঁওখনৰ সেই কথাবিলাক উল্লেখ থাকিব লাগে যে নিজৰ গাঁওখনত প্ৰথম কোনে চাইকেলখন আনিছিল প্ৰথম কোনে গাড়ীখন কিনিছিল প্ৰথম কোনে পকী ঘৰটো বান্ধিছিল এই ধৰণৰ কথাবিলাক মানে আচলতে জানিলেও ভাল লাগে না মোৰ এতিয়া মানে আপুনি যে কয় এইবোৰ কথা কেতিয়া ভিডিঅত যে দিয়ে আমি জানিবলগীয়াটোহে দিয়ে আমি ভাল পাওঁ কাৰণে জানিব বিচাৰোঁ আৰু আমাৰ যিখিনি পুৰণা বস্তু মানে আপুৰুগীয়া বুলিয়ে কৈছো আজিকালি গতিকে আপুনি বিভিন্ন জেগাত যায় বিভিন্ন বস্তু দেখায় সেইবোৰ মানে আমাৰ প্ৰজন্মই চৰি জানিব লাগে তেনেকুৱা বস্তুৰ বা কি কাৰণে বিখ্যাত হৈ আছিলে পুৰণি গুৱাহাটী মোৰ চকুৰ আগতো বহুত পৰিৱৰ্তন হৈছে এই ভেটাবাৰাতে যিখন এতিয়া মস্ত দলং হৈছে তাত মাত্ৰ দুডাল বাঁহৰ মানে হেৰি আছিল আৰু এইবিলাক চাওঁ পথাৰ আৰু এতিয়া চোৱা কেনেকে এখন কি মাত্ৰ কেইটামান বছৰতে মানে এতিয়া যান জঁটত তুমি খোজে কাঢ়িব নোৱাৰা অথচ কেইদিনমান আগলৈ ইয়াতে মানুহে আহিবলৈ ভয় কৰিছিল মানে যা হওক কথাটো আমি অলপ ফালৰি কাটি গলো আৰু কিন্তু হিমাংশুৰ কথালৈ আহো শিক্ষা জানিলো হিমাংশু এতিয়া শিক্ষা দীক্ষাৰে উপযুক্ত হয় তেওঁ যেতিয়া ইনকাম কৰে মানে আত্মনিৰ্ভৰশীল হয় আৰু তেওঁ যেতিয়া মুঠতে চাৰিওফিনৰ পৰা উপযুক্ত হয় তেতিয়া মানে ঘৰখনৰ বিয়াৰ কথা প্ৰথম উত্থাপন হয় আৰু ঘৰ কিয় সমাজেও মানে তেওঁক চাব যে ল'ৰাজনে বিয়া পাতিব নেকি বা ছোৱালী চাইছে নেকি এইটো জনাৰ আগ্ৰহ আৰু তোমাৰ নিচিনা হেণ্ডচাম ল'ৰাকটো ডেফিনেটলি মানুহে টাৰ্গেট কৰিব বিয়াৰ কথা আলোচনা হয় এনেকে আমাৰ পৰম্পৰা হিচাপে ছোৱালী দেখুৱা নিয়ম বা নকল দিয়া আদি নিয়ম তেনেকে বহুতে সোধে কিন্তু মই যিহেতু সংস্থাপন একদম এষ্টাব্লিছ হবলৈ মানুহৰ সদায় সময় লাগে কিন্তু সেইটো বহি থাকিলেও নহ'ব সময়ৰ কাম সময়ত কৰিব লাগিব কিন্তু তাৰে মই অকণমান সময় লৈছো মানুহৰ অকণমান ঘৰুৱা প্ৰব্লেমো থাকে বা নিজৰ কিছুমান মত থাকে গতিকে মই অকণমান সময় লৈছো গতিকে কোনোবা যদি বিচাৰে আগ্ৰহী যোগাযোগ কৰিব নিজে বৰ্তমান নাই চোৱা চাই থকাহেঁতেন পাতিলোহেঁতেন বৰ্তমান তেনেকে নাই বাকী আছে সকলোৰে লগতে ভাল হেৰিয়ে কৰি থাকো কিন্তু এটা কথা চিয়ৰ যে হিমাংশুৰ বিয়াখন সম্পূৰ্ণ ৰীতি নীতিৰে হ'ব আৰু অসমীয়া একদম সম্পূৰ্ণ ৰীতি নীতিৰে আৰু আপুনি জোৰণত যাব লাগিব এতিয়াই কৈ থৈছো আপোনাক গতিকে যেনেকে হওক সাধাৰণকে হলেও নিয়মখিনি কিন্তু আমি কেতিয়াও কমি নকৰো মানে মোৰ চইচ এইটো মই ভাল পাওঁ চইচটো নিজৰ নিজৰ আৰু আজিকালি বহুতে নিয়মখিনি পালন নকৰে যে কয় যে আচলতে নিয়মবিলাক কৰি থাকিবলৈ সময় নাথাকে শ্বৰ্ট টাইম মানুহ ব্যস্ত চাকৰিৰ কাৰণে ধৰক ছুটি নাপায় কিবা নাপায় মই অলপতে এখন বিয়াত নিমন্ত্ৰণ কৰিব আহিছিল তেখেতসকলক মানে সুধিলোঁ যে আপোনালোকে বিয়াখন যে ৰাতিপুৱা জোৰণ দিবলৈ যাব তাৰপিছত আহি দৌৰা দৌৰি একেদিনাই জোৰণ একেদিনাই বিয়া দৌৰা দৌৰি নহ'বনে অধিবাস কেতিয়া কৰিব নপুৰুষৰ শ্ৰাদ্ধ কেতিয়া কৰিব বা আপোনালোকৰ মানে আপাৰ আছামৰ বিয়াখন যে দুয়োন দিয়াও থাকে তেতিয়া তেখেতসকলে ক'লে যে আমাৰ এইখিনি নিয়ম নাথাকে অধিবাহো নাথাকে তাৰপিছত আপোনাৰ নপুৰুষৰ শ্ৰাদ্ধটোও নহয় সেইটো আমি আগতে কৰিম এমাহ মানে আগতে কৰি দিম মানে আচলতে নপুৰুষৰ শ্ৰাদ্ধটো আমাৰ বিয়াত মানে মই মানে তেখেতসকলক মই সমালোচনা কৰি কোৱা নাই মই মানে নিয়মটোৰ কথা কৈছো নপুৰুষৰ শ্ৰাদ্ধ কৰাৰ মূল কাৰণটো কি জানানে নপুৰুষক আমাৰ পিতৃপুৰুষ বা মাতৃপুৰুষৰ নটা পুৰুষক নিমন্ত্ৰণ কৰি কোৱা হয় যে আজি আমাৰ ঘৰত বিয়া এখন পাতিছো তোমাৰ নাতি তোমাৰ পৰিণাতি বা তোমাৰ আজনাতি
তোমালোক আহা ইয়াত ভাগ লোৱা আৰু এই যে তেওঁলোকক মাতে সেইকাৰণে হাতত এডাল জাপ দিয়ে দেখিছানে হাতত এডাল জাপ দিয়ে প্ৰটেকশ্যন সেই যাতে সবে ফুটি কৰক কাৰণ আমাৰ বংশগত মানে কোৱা হয় নটা পুৰুষ হলে পৃথিৱীতে থাকে মানুহৰ নটা পুৰুষ হলে পৃথিৱীতে থাকে আৰু তাৰ পিছতহে ক্ৰমে ঈশ্বৰৰ ওচৰলৈ প্ৰাপ্তি হয় গতিকে সেই নটা পুৰুষ হলে আহি অলপ ফুৰ্তি কৰিব বিচাৰে আশীৰ্বাদ দিয়ে এইটো আমাৰ বিশ্বাস এইটো আমাৰ লোকাচাৰ এইটো আমাৰ পৰম্পৰা গতিকে ন পুৰুষৰ শ্ৰাদ্ধটো আৰু চবে ফূৰ্তি কৰা হয় বিয়া বুলিতো ফূৰ্তি বিয়া বুলিলে আশীৰ্বাদ গতিকে নটা পুৰুষৰ পৰা আশীৰ্বাদ লোৱা হয় মানে সকলকে নিমন্ত্ৰণ কৰি খোৱা হয় এইখিনি হল ন পুৰুষৰ শ্ৰাদ্ধ নিয়ম গতিকে এতিয়া মানুহে অলপ সলাব বিচাৰিছে সেই বিষয়ে আমি নকওঁ বিতৰ্কত নাযাওঁ আৰু কিন্তু এইটোৱে কৈছো মানে নিয়মখিনিৰ এটা এটা কাৰণ আছে মই সেইটো মই সদায় সেই কথাটো কওঁ যে আমাৰ যিবিলাক নিয়ম চলি আহিছে প্ৰত্যেক নিয়ম অৰ্থবহ আৰু অৰ্থবিলাক অন্তৰস্পৰ্শী অৰ্থ সেইকাৰণে মানুহে কয় মানে বিয়াৰ যিখিনি নাম সেইখিনিয়ে নিয়ম সেইকাৰণে বিয়াৰ নামটো আশীৰ্বাদহে আশীৰ্বাদ আৰু বিয়াৰ নামৰ প্ৰত্যেকটো নামতে কিমান ধুনীয়া অৰ্থ লুকাই আছে না মানে যদি মানুহে অন্তৰেৰে শুনে চকুলো ওলাই যায় অন্তৰেৰে শুনে ফূৰ্তি লাগি যায় মানে অন্তৰস্পৰ্শী কথাটো আৰু তেনেকুৱা এটা অন্তৰস্পৰ্শী বিষয় তুমি বাছি লৈছা সেইটো কাৰণে ভাল লাগিছে মোৰ আৰু মই ভাবো যে তুমি যেনেকে আগবাঢ়িছা তোমাৰ যেনেকে এনে এই বস্তুবিলাকৰ প্ৰতি তোমাৰ যেনেকে আকৰ্ষণ বাঢ়িছে তোমাৰ জৰে যোগেৰে তোমাৰ নিচিনা তোমাৰ বয়সৰ অন্য দহজনে আকৰ্ষিত হ'ব আৰু আকৰ্ষিত হয় আচলতে বহুতে কাৰণবোৰ নাজানে কাৰণে আচলতে কয় যে কি হ'ব নালাগে আৰু কিন্তু আমিও কিছুমান কাৰণ কেতিয়াবা নাজানো প্ৰথম ক'ৰবাত গৈছো দেখিছো অ সেইটো এনেকেহে আকোৱালি চব ল'ব লাগিব কিন্তু যিটো গ্ৰহণযোগ্য গ্ৰহণযোগ্য বস্তুটো ল'ব লাগে এনে আৰু এনেকুৱা নিয়মীয় হ'ব নালাগে আমি মানে এনেকুৱা নহয় যে একদম গোড়ামিটো থাকিব নালাগে যিহেতু শিক্ষিত সমাজ শিক্ষা দীক্ষাৰ লগতে কিন্তু আজিকালি মানে সেই জোৰণত যেতিয়া কন্যাজনী ওলাই আহে মূৰৰ ওপৰত এটা এখন বিচনাত ফুল সজাই এই চাৰিটা খুঁটাত ধৰি আহে আচ্ছা আমাৰ অসমত সেইটো নাছিল এতিয়া নতুনকে হৈছে মই কৈছো তুমি যদি ভাল পোৱা যে ফুলেৰে সজাই তুমি আনা আমাৰ গামোচাখন আমাৰ চাদৰখনক ডিজাইন কৰা একদম মোৰ মনৰ কথা কৈছে মানে এইটোৱে মই কৈছো মই আজি দুদিনমানৰ আগতো এটা অনুষ্ঠান মানে পডকাষ্ট কৰি আহিছিলোঁ মই তাতো কৈছো আমাৰ যিটো ৰীতি নীতি আমাৰ যিটো পৰম্পৰা সেইটো বেলেগে কিয় ফলো নকৰে আমি কিয় বেলেগক ফলো কৰিছো হয়নে নহয় আজি আমাৰ বিয়াখন দেখাওকচোন বেলেগক বেলেগক দেখাওক কিমান ধুনীয়া বিয়াখন ধুতি পাঞ্জাবী চুৰিয়া উৰণি মেখেলা চাদৰ ৰিহা কম ধুনীয়া লাগে বাহিৰৰ মানুহক যদি আপুনি একদম মেখেলা চাদৰ পিন্ধাই আৰু আচৰিত কথা আমাৰ বস্তুবিলাকো বেলেগে গ্ৰহণ কৰি আছে মানে বিয়াবিলাকত মই দেখিছো বাহিৰৰ মানুহে খুব ভাল পায় সেইদিনা কামাখ্যাত এগৰাকী বাহিৰৰ বিদেশী তীৰৰে মেখেলা চাদৰ পিন্ধি ধ্যান কৰি আছে মানে কিন্তু আমাৰ বিলাকে অনুভৱ কৰবাত চাগে আহিবৰ সময়ত সেই অনুভৱটো চাগে সেই পৰিস্থিতিয়ে নাইকিয়া কৰাৰ নিচিনাহে লাগে কাৰণ এগৰাকী কইনা কোনোবাই দাঙি আনে বা লগত আনে গতিকে এটা কইনাৰ খোজ বুলিয়ে আছে মানুহে লাহে লাহে খোজ কাঢ়িলে গতিকে সেইদিনাখন এগৰাকী কইনা আৰু এজন ৰামচন্দ্ৰ আৰু হৰগৌৰী বুলি কয় পবিত্ৰ হৈ থাকে উপবাসে থাকে কিমান ধুনীয়াকে গতিকে মানুহে ফূৰ্তি কৰিব লাগে আজিকালি ফটোগ্ৰাফী ধুনীয়া ওলাইছে এইটো প্লাছ পইণ্ট ভাল ফটো হবই কিন্তু আমাৰ নিয়মখিনি প্ৰপাৰলি দেখাব লাগে ইমান ধুনীয়া মাইকী মানুহ বিয়া নাম গাব লাগে সঁচাকে ভাবি মই ল'ৰা হৈ অনুভৱ কৰো যে সঁচাকে আমাৰ অসমীয়া কালচাৰটো বহুত ভাল আৰু বহুত ভাল বিশ্ব সমাদৃত এইটোৱে ক'লো সমাদৃত কিন্তু আমিও সমাদৰ কৰিব লাগিব সংস্কাৰ থাকিব পৰিৱৰ্তন থাকিব সেইটো নকওঁ কিন্তু আমাৰ খিনিতে পৰিৱৰ্তন যেনেকে আমাৰ পোচাকত ধৰক মেখেলা চাদৰ আজি আগতে 10,000 টকীয়া আছিল আজি 1,00,000 টকীয়া হৈছে সংস্কাৰ হৈছে পিন্ধক কিন্তু আমাৰ সেই নিয়মখিনিটো থাকিব লাগিব মূৰত বিচনাখন আনিব নালাগে কাঠৰ সেই বিচনাখন আনিব নালাগে আমাৰ এখন চাদৰ আনকচোন ধুনীয়াকে
নিয়ম বো মানে মানুহে হব আজিকালি শব্দটোৱে মানুহ বহুত বেয়া কৰিছে মানে কয় যে আজিকালি আজিকালিটোৱে খাই দিছে মানুহে পৰিৱৰ্তন হব লাগে কিন্তু আমাৰ নীতি নিয়ম বো আমি কেলে পালন কৰিছো কিয় চৰিছো আমি তাৰ ভিতৰত ভাল মানুহ আছে দেই বহুতে নীতি নিয়ম কয় কাৰণ আপুনি বহুত ভাল ভাল বিয়া দেখাই আছে কৰবাতো আপুনি সন্তোষ নহয় চাগে কিছুমান বিয়া দেখি পেলাই খাব যাবই লাগে মাতিছে সেইটো কথা নহয় যে এখন বিয়া আধুনিক পাইছে কাৰণে আমি নাযাওঁ সেইটো নহয় আমি সবকে গ্ৰহণ কৰিম কিন্তু আপোনালোকক এইটোহে অনুৰোধ যে আমাৰ যিখিনি নিয়ম নীতি অৰিজিনেল অৰিজিনেলটো কেতিয়া হেৰাবল দিব নালাগে সেইটো আমাৰখিনি মানুহে চাই আমাৰ পৰা শিকক আমাৰ পৰা শিকক আমাৰ একতা আমাৰ সম্প্ৰীতি আমাৰ বান্ধন সেইবিলাক শিকক হয় খুব ভাল কথা কৈছে গতিকে এটা মেছেজ দিয়কচোন আমাৰ অসমীয়া মানুহখিনি আমাৰ সক আমাৰ অসমীয়া সমাজখন কিমান একতা আমাৰ মা পিতা দাদা বৌ ভাই ভনী কিমান একতাৰে সমৃদ্ধ আমাৰ এখন সমাজ কিন্তু এতিয়া সব থানমান হৈ গ'ল এতিয়া মানে আপোনাৰ বিয়াখন ধুমধামেৰে হৈ গ'ল হানিমুনত গুচি গ'ল আহিলে ৰাস্তাতে বিয়া ভাঙি গ'ল বিয়া ভাঙি গ'ল এনেকুৱা বহুত উদাহৰণ মই পাইছো বহুত উদাহৰণ প্ৰেক্টিকেল মানে দেখিয়ে আছো আৰু মানে আৰু ডাঙৰ কথা কি ভাল পায় লাভ মেৰেজ আঠমঙলাৰ দিনা বিয়া ভাঙি গ'ল আৰু আঠমঙলাও বুজি নোপোৱা হৈছে আজিকালি মই ইমানলৈকে দেখিছো চব পি মানে এডভান্স চব হৈ আছে আজিকালি আঙঠি পিন্ধাই আঙঠি পিন্ধি ল'ৰা ছোৱালী হনিমুনৰ নিচিনা ফুৰিবলৈ যায় গতিকে সেইখন বিয়া নহবতো পাৰে বিয়া হোমক সাক্ষী কৰি বিয়া এখন হোৱাৰ পিছত দুটিমল একে দুখন ঘৰ মিলিলে তাৰ পিছত বিয়াখন হল বিয়া জোৰণৰ দিনাহে অনুমতি দিয়ে যে বিয়া হবা তাৰপিছত এক হবা কিন্তু তাৰ আগতে আমাৰ মানে মানে সংস্কারহীন এটা পরিবেশ সৃষ্টি হয়েছে গতিকে আমি এটুয়ে মানে মানুহখিনিয়ে বহুত ফুর্তি করক ফুর্তি করক খুব ভালকে থাকক নতুনত্ব আকোয়ালি লব লাগিব যুগৰ লগত মিলিব লাগিব কিন্তু সংস্কারহীন হয় সংস্কারহীন হয় হেতু আসলে মানে এনেকুৱা হৈছে এই যে বিয়া যে কারণ নোহাকে যে ভাগে বলি হয়তো বিয়ার ভঙা বা ডিভোর্স হওয়ার কারণ এটা এই নিয়মৰ পৰাও যাব পাৰে কি যাব পাৰে আৰু মানে এনেকুৱা আজিকালি মানে কি লিভ টুগেদার এটা ওলাইছে এইটো ইমান মানে এটা বেয়া আমাৰ সংস্কৃতিৰ একদম পৰিপন্থী কিছু কিছু ক্ষেত্ৰত কিন্তু সেইটো নহয় মানুহক আমি চব মানে প্ৰজন্মই চব আৰু কি মই সেইদিনাখন এজনী মহিলাক কৈছো দেই তেখেতে মানে খুব পঢ়া শুনা কৰে তে এটা বিশেষ এটা কথা লৈ তেখেত মই হঠাতে কৈ দিলো যে আমি আৰু এটা পুৰণা মডাৰ্ণ নহয় তেখেতে ক'লে কিয় আপুনি মডাৰ্ণ নহয় আপুনি ডেইলি ইমান কিতাপ পঢ়ে ডেইলি আপুনি ইমান মানুহৰ লগত কথা পাতে ডেইলি আপুনি মানুহক কথা কয় আপুনি মডাৰ্ণ কেনেকে নহয় আপুনি মডাৰ্ণ হয় কিন্তু অপসংস্কৃতিৰ ক্ষেত্ৰত আপুনি মডাৰ্ণ নহয় সঁচা কথা কৈছে মানে তাৰমানে মই এই বস্তুটো মানে মানিব নিবিচাৰো বিয়াৰ আগতে তেওঁলোকে একেলগে থাকক এইটো মই কেতিয়াও স্বীকাৰ নকৰো হব নালাগে বিয়াখনত আশীৰ্বাদ সমাজক সাক্ষী কৰি ঈশ্বৰক সাক্ষী কৰি মাক দেউতাক আত্মীয় স্বজনৰ চবৰে আশীৰ্বাদ আৰু শুভেচ্ছা আৰু চবৰে মতৰ পিছত তেওঁলোকক এক হৈ থাকিবলৈ দিয়া সেইকাৰণে চিঠিখনতে লিখে আপোনাৰ উপস্থিতিয়ে আমাৰ উপহাৰ আৰু আশীৰ্বাদ গতিকে সেই শব্দবোৰ কি ধুনীয়া ইমান ধুনীয়া নিমন্ত্ৰণী চিঠিখনে চাই মই বিয়া নিমন্ত্ৰণী চিঠি মানুহে পঢ়িও বিয়া খাব এক্সাইটেড হৈ থাকে গতিকে আজিকালি তামোল পাণ নোহোৱাই হৈছে কিন্তু হব একো নাই খৰচো হয় তামোল পাণ দিলে বা কিছুমানে দিছে কিন্তু এতিয়া যুগ যিটো হোৱাটছএপত আপোনাৰ এখন দিয়ে মানে বিয়া কাৰ্ড সেইটো যুগ হৈ আছে গতিকে মই ভাবো সেইটো আপোনাৰ ডিষ্ট্ৰিক্ট বেলেগ হলে অসমৰ বাহিৰত থাকিলে দিয়ক কিন্তু আপোনাৰ নিজৰ অঞ্চলতে হোৱাটছএপত আপোনাৰ মানে এখন কাৰ্ড দিয়াতকৈ আহকচোন এক মিনিটৰ কাৰণে পাঁচ মিনিটৰ কাৰণে হ'লে আহিব সময় নাপায় হোৱাটছএপত এখন চিঠি দি থৈ দিয়ে সেইটোও এটা হৈছে কিন্তু মোৰ অলপতে বান্ধৱী এজনী নলবাৰীত থাকে তাই গাড়ী লৈ মোক বিয়াক মাতিবলৈ মোকো মাতিছে মিৰ্জা ল'ৰা এজন আহিছে মই এতিয়া বিয়াখনলৈ হয়তো মই যাব পৰা নাই মানে তেখেত আহি ল'ৰাজন আহি পেলাই মোক মই জৰুৰতে কাম কৰোঁ তাতে
মোক লক কৰিম বুলি কৈছে মোক কৈছে বিয়া কাৰ্ডখন দিলো মই বোলো আৰে তুমি নহা হেতু ন হয় মান দিয়া মই তাক কৈছো ইমান গাড়ী ভাড়া কৰি কিয় আহিব লাগে এতিয়া বেয়া লাগে আমাৰ তেনেকুৱা ওদিকে তেওঁলোক দূৰত থাকে কিন্তু আমাৰ ওচৰ সুবুৰি মানুহখিনিও মানে ফোনতে নিমন্ত্ৰণ দি থৈ আহি গলে বা বিবাহ বাৰ্ষিকী পাতিছে এবছৰৰ পিছত তেতিয়া একো নাই ফোনটা কৰিলেও চলি যায় বা নিৰ্দিষ্ট মানুহক মাতে কিন্তু এখন সামাজিকভাৱে বিয়া পাতিলে যিজন মানুহ বিশিষ্ট ব্যক্তি বুলিয়ে কৈছো সমাজখনত তেওঁলোকক ঘৰত গৈ মাতিলে সন্মান কৰা হয় আৰু এটা কথা মই একতা এটা আৰু এটা মই ইয়াতে কথা এটা কৈছো দেই আমি এতিয়া আলোচনা বিয়াৰ বেয়াকে কাৰো কুলিটো পতা নাই আমি মনৰ কথাখিনি পাতি আছো সৰুৱা হিচাপে তো এতিয়া এইটোৱে আপোনালোকক কৈছো আজিকালি বিয়াবোৰ নিজৰ চইচ কাইলৈ মই মোৰ বিয়া পাতিম মই কইনা চাম মই কাপোৰ কিনিম মই ভেনু ঠিক কৰিম চব ঠিকে আছে কিন্তু সেইখন বিয়াটো মই সমাজৰ আগত পাতিম মই কোনখিনি মানুহৰ আগত পাতিম নহয় বহুতে এটা কথা কৈ থৈ দিয়ে যে মোৰ বিয়া মোৰ জীৱন মই নিজৰ মতে চলিছো সেইটো নহয় আমিতো সমাজখনৰ আগতহে পাতিম কোনখিনি মানুহৰ আগত আমি দেখুৱামগে আমাৰ নিয়মটোতো কৰিছে আমি সব বিয়ানাম ইয়াৰ সুৰ বেলেগ আমি একচেপ্ট কৰো খুব ভাল লাগে আমাৰ আপাৰ বিয়ানামৰ সুৰ বেলেগ বেলেগ এতিয়া মই বৰপেটা নলবাৰী বিয়া সুৰ খুব ভাল পাওঁ মইতো গাব নোৱাৰো গতিকে মই আমিতো সন্মান কৰো গতিকে ঠাই ভেদে নিয়ম বেলেগ বেলেগ আৰু এটা ডাঙৰ নিয়ম বেলেগ আপাৰত মাকে মানে আদৰিব যায় আমাৰ আকৌ লয়াৰত মাকে চাদৰাজ নাচায় নাচায় এইটো উল্টা হয় উল্টা আৰু আজি মই এটা কথা কৈছো মানে সেন্দুৰ যে দিয়ে যে সেই সেন্দুৰ আপোনাৰ এগৰাকী মতা এজন মতা মানুহে আমাৰ মানে আমি ব্ৰাহ্মীণ সম্প্ৰদায়ৰ মানুহ হয় ল'ৰা হয় মই আমাৰ ফেমিলিত মতা মানুহে সেন্দুৰ দিয়ে কিন্তু এইটো নহয় যে আপাৰ আসামত চবেই মতা মানুহে দিয়ে মহিলায়ো সিহঁত সেন্দুৰ দিয়ে কিন্তু আপোনালোকৰ এইটো মানে ল'ৰা আসামত মাইকী মানুহে কিন্তু সমাজভেদে নিয়ম বেলেগ বেলেগ গতিকে সেই আপুনি যিটো কৈছে এটা ভাল টপিক মানে গুৰুত্বপূৰ্ণ কথা গতিকে মই সেইটো কাৰণে কথাই ভেদে নিয়মবোৰ আমি কেতিয়াও আমি আমি সলনি কৰিব নোৱাৰো বা নাপায়ো কিন্তু সেইকাৰণে প্ৰত্যেক ঘৰৰ নিয়ম বেলেগ বেলেগ গতিকে মই মোৰ বুলি ক'বই কেতিয়াও কৰিব নোৱাৰো কামবোৰ সমাজৰ আগত হয়নে বহুত কথা কৈছিলো আপোনালোকে কেৱল বেয়া নাপাব মানে মনৰ কথাখিনি শ্বেয়াৰ কৰিলো আমাৰ বান্ধোন বিলাক আমাৰ মনৰ প্ৰীতি আমাৰ চেনেহ আমাৰ সামাজিক শৃংখলা অটুট থাকক সেয়াই কামনা কৰো অনুষ্ঠানটো চাই পেলাই বহুত শিকো মই আপোনাক এইটো কাৰণে কৈছো এগৰাকী আমাৰ মানে ঘৰৰ ওচৰৰ মানুহে মোক কৈছে আপোনাৰ লগত মোৰ ভিডিঅ' চাই পেলাই বাইদেউগৰাকী আমি আজিকালি কাৰোবাক ফোন কৰি বা পুৰোহিতক ফোন কৰি সুধিব নালাগে বাইদেউৰ এটা ভিডিঅ' যদি চাই দিওঁ আজি আমি পূজা ভাগ এনেকে পাতিলো আজি বিয়াখনত আমি এইবোৰ বস্তু লৈ গলো গতিকে মই আপোনাক কৈছো তেওঁলোকৰ হয় মই ধন্যবাদ দিছো যোৱা পৰহিও মই বিয়া এখনত গৈছিলো ৰাস্তাত গাড়ী ভাড়া নামি এগৰাকী ভদ্ৰ মহিলাই মোক ক'লে এই আপুনি লীলা দেৱী নহয় ৰব ৰব এক মিনিট ৰব মই কৈছো কিয় কৈছে মোৰ ল'ৰাৰ বিয়া পাতিলো আপোনাৰ ভিডিঅ' চাই চব নিয়ম আপোনাৰ মতে কৰি দিলো আৰু ইমান ভাল লাগিছে আপুনি কাৰোবাক এটা উপকাৰ কৰিছে সেইটো আশীৰ্বাদ গতিকে কিন্তু মই এটা কথা কওঁ মোক এতিয়ালৈকে কোনো বেয়াকে কোৱা নাই আৰু আপোনালোকৰ নক'ব যদি কিবা কাৰণ আপুনি এইটো কৈ আছে আপুনি কাকো দোষাৰোপ কৰা নাই কিন্তু আপুনি কৈছে যে আমাৰ নিয়মখিনি সঁচাকে বৰ ধুনীয়া সঁচাকে বহুত ধুনীয়া লাগে গতিকে বিয়া এখন পাতিলে ইমান ধুনীয়া কিয় অসমীয়া চাদৰত যদি লেহেংগা পিন্ধিব লাগে হা কিয় পিন্ধিব লাগে কিয় পিন্ধিব লাগে মই এইটোৱে মানে আৰু সেইটো মানে মাকে ক'লেও যে ভিডিঅ' এটা কিয় কৰা নাই বুলি মই কৰিব নোৱাৰো মই যাম বিয়াখনত যেতিয়া কইনাজনী লেহেংগা পিন্ধি আছে মই সেইটো ভিডিঅ' নকৰো কাৰণ আপোনাৰ সদায় আপুনি আমাৰ সংস্কৃতিখিনি দেখাই আছে আমাৰ পৰম্পৰা দেখাই আছে গতিকে আপুনি খাবলৈ যোৱাটো অপৰাধ নহয় মানুহ ৰেচপেক্ট কৰিব লাগিব কিন্তু আপুনি নিজে গ্ৰহণ কৰিব পৰা নাই হয়তো মোৰ ঘৰত বা আপোনাৰ ঘৰত তেনেকে নাপাতো কিন্তু সেই ছোৱালীজনী যদি এজনী মাৰোৱাৰী সম্প্ৰদায়ৰ ছোৱালী ল'ৰাক বিয়া কৰাই তেতিয়া মই ভিডিঅ'টো কৰিম কাৰণ তেতিয়া পিন্ধক কাৰণ সেই আজিৰ পৰা তেখেতে তেনেকুৱা এটা বস্ত্ৰ পৰিধানে কৰিবগে গতিকে সেই বস্তুটো খুব ভাল লাগে আৰু আৰু এটা মই এটা কথা কৈ লৈছো দেই নতুন প্ৰজন্ম হয় ভাবিব চাগে এই কিয় আঁকোৱালি ল'ব পৰা নাই মই প্ৰত্যেকটো নতুন প্ৰজন্ম প্ৰত্যেকটো পৰিৱৰ্তন হ'লে মই ভাল পাওঁ আঁকোৱালি লওঁ কিন্তু আপোনালোকৰ আমাৰ ঘৰখনৰ বা অসমৰ যিখিনি নিয়ম নীতি সেইখিনি আমাৰ পূৰ্ব মই কি আজি সাত জনমলৈকে পালন কৰিব চাব আমিতো পালন কৰি আহিছো ইমান ধুনীয়া আমাৰ বিয়াখন মই এইটোৱে অনুৰোধ আপুনি ইমান ধুনীয়া ধুনীয়া বিয়া দেখাই আছে আপুনি দেখাই যাব আমাৰ অসমীয়া বিয়া গতিকে আমি উপকৃত হ'ম খুব ভাল লাগে দেখাব চেষ্টাই কৰো
কইদিব বিচাৰো যে এখিনি নিয়ম আৰু মই যত যিটো নিয়ম দেখো কিবা নতুন নিয়ম এটা দেখিলেও সেইদিনাখন দেখিলো যে অহৰু কলাখত দৈ লৈ গৈছে যে গা ধু মই সুধিও লওঁ মইতো ইমানখিনি নাজানো সুধি সুধি মানুহক সুধি সুধি মই বাৰ্তাটো দিবলৈ বিচাৰো ইমান ভাল ভাল মানে কথা আছে ইমান ভাল ভাল নিয়ম আছে সকলোৱে জানক আৰু সেইটোৱে বিচাৰো আৰু জানিলে যে উপকৃত হ'ব সেইকাৰণে লীলা দেৱী বহুত ধন্যবাদ বহুত ভাল লাগিল হিমাংশু আকৌ লগ পাম অন্য এটা মানে সাক্ষাৎকাৰ তোমাৰ আৰু ল'ম আৰু ল'ব নিশ্চয় আৰু পিছত আজিয়ে নহয় মানুহে একেদিনাই ল'লে বোৰ হ'ব তুমি নতুন নতুন লৈ আগবাঢ়ি যোৱা আকৌ আহিবা ঠিক আছে ভালে থাকক সকলো সুস্থ হৈ থাকক